মই একবাৰ ব্ৰেকআপ হৈ নাথাকিছ বেছি বেয়া তই চালি আন চব কৈছ এই একেলে ইমান টেনশ্যন কৰি আছ মাইকী ভৰ্তা আছে দুনিয়াতে আৰু পাব মই আস্তে আস্তে জানিছে কি মাইকী পাবলৈ না ইজি নহয় বেছি টান আছে একদিন দে আপুনি কোনোবা নম্বৰ বিচাৰো কল কৰো আই লাভ ইউ কওঁ আৰু তাই আই লাভ ইউ টু কওঁ এনেকৈ নহয় দেই আৰু মাইকী আনলা এইটো আই লাভ ইউ টু পাবলৈ বেছি দিন লাগিব কোনোবাটো চাল লাগি যায় হাৰ্ট পাবলৈ বেছি হাৰ্ট আছে মই ফোনটো কল একবাৰে অহা নাই আফচোচ লাইফটো একদম ডিছকালাৰ্ড আহিছে হ'লিবি পাঁচ চাল পিছে দে মই ফোনটো কল আহিছে দেই মই ইমান খুচি মুৰ্গী মনে কেনে খাইছো মই কল মন যাব কোন কোনো ফোনটো কল নাহে চিন্তা নকৰিবি ৰখি থাকিবি আহিব একদিন বেটেৰী ফুল চাৰ্জ কৰি ৰাখিবি মহিলা ঘৰ মানুহ আন শাদি কৰিলিবি কৈ আছে চচাইটি বি মই ইমান হাঁচে বুঢ়া হ'লে মহিলা খুচিলো না শাদি কৰিলে দ ফাৰ্ষ্ট ঘৰ লাগে আৰু বাচ্চা আহিব তাই ডাঙৰ হ'লে তাইক ইংলিছ স্কুল পঠাব লাগে হ'লে মই মইনাতে 1000 কমাই বেছি যোন লাভ কে এগেইনষ্ট থাকে আমি হ'লে আমাৰ বাগান দি লাভ নকৰিব কয় লাভাৰ্চ খাঙে কোন মিনা বুজে মই ক'ব আজি মই এটা মাইকীকে প্ৰপ'জ কৰিব গ'লে মই কিমান দুখ পাই জানে বেছি মেহনত কৰে আমি দিন দে ছানলাইটে কাম কৰাৰ সময় মই বি বেছি দুখ কৰে দিওঁ কিমান প্ৰিপেয়াৰ কৰিব লাগিব তাইলৈ মন জিতিবলৈ তাইলৈ তাইকে কেনেকৈ পাব লাগে কৈ মই কেতিয়াবা পেপাৰ এটা লিখি কিনে আমি মই তাইকে কথা কয় তাইলৈ নিম তাক বিচাৰিবলৈ বেছি দুখ পায় লাভ বেছি ভাল বস্তু আছে ৰাতিতে উইণ্ড'ৰ পৰা নাওলাবি দে চুপে বঙ্গারা।